নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অসমৰ মানুহে কুকুৰ খোৱাটো সঁচা, খোৱাক লৈ বাধা নাই, এই ঘোষণা কৰিছে মন্ত্ৰী অতুল বৰাই। অসমৰ মানুহে কুকুৰৰ মাংস খায়, কুকুৰ নোখোৱা নহয় অসমত। মোৰ অফিচত কৰা ল'ৰাজনেও কুকুৰ মাংস খাইছিল, বাটৰ কুকুৰ ধৰি থানাতো সোমাই অসমৰ ল'ৰা। এই মন্তব্য কৰিছে অসম চৰকাৰৰ মন্ত্ৰী অতুল বৰাই। মই বিশ্ববিদ্যালয়ত পঢ়ি থাকোঁতেও কুকুৰ খোৱা দেখা পাইছিলোঁ। মই খোৱা বোৱাৰ ক্ষেত্ৰত একো বাধা নিদিওঁ। কোনোবাই কুকুৰ খায়, কোনোবাই গাধ খায়, কোনোবাই গৰু খায়। উন্নত দেশত গৰু, ছাগলী, ভেড়া, কুকুৰ, কেঁকুৰা ইত্যাদি ইত্যাদি খায়। এই মন্তব্য কৰিছে অতুল বৰাই। কুচিয়া, বেং, সাপ, ঘোঁৰা, গাহৰি, গাধ চব খায়। এই মন্তব্য কৰিছে অতুল বৰাই। বিৰোধীৰ ইচ্ছু নাই কাৰণে কুকুৰৰ মাংসক লৈ ইচ্ছু কৰিছে। মহাৰাষ্ট্ৰৰ বিজেপি বিধায়কে অসমৰ মানুহে কুকুৰ খায় বুলি অপমান কৰিছিল। মহাৰাষ্ট্ৰৰ বিধানসভাত কৈছিল অসমত কুকুৰ খায় বুলি। মহাৰাষ্ট্ৰৰ ৰাস্তাৰ কুকুৰবিলাক অসমলৈ পঠিয়াই দিব লাগে। এই মন্তব্য কৰিছে অতুল বৰাই। মহাৰাষ্ট্ৰৰ বিধায়কক সমৰ্থন অসমৰ পশুপালন মন্ত্ৰী অতুল বৰাৰ। ২ নম্বৰৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। মহানগৰীৰ চানমাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। হঠাতে দপদপকৈ জ্বলি উঠিল চলন্ত অৱস্থাত থকা এখন যাত্ৰীবাহী ৰেল। মহানগৰীৰ চানমাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এটা ডাঙৰ খবৰ, হঠাতে দপদপকৈ জ্বলি উঠিল এখন যাত্ৰীবাহী ৰেলৰ ডবা। চানমাৰী উৰণীয়া সেতুৰ ওচৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। উল্লেখ্য যে জানিব পৰা অনুসৰি নামনিমুৱা যাত্ৰীবাহী ৰেলত সংঘটিত হয় এই অগ্নিকাণ্ডৰ ঘটনা। কি কাৰণে এই অগ্নিকাণ্ড সংঘটিত হ'ল জানিব পৰা হোৱা নাই বৰ্তমান সময়লৈকে। বাতৰি লিখা পৰ্যন্ত অগ্নি নিৰ্বাপন হ'বলৈ সক্ষম হোৱা নাই। পুৱা 6:30 বজাত বাংগালুৰুলৈ ৰাওনা হ'লহেঁতেন ৰেলখন। ৩ নম্বৰৰ খবৰটি হৈছে ভূপেন বৰা আৰু আজমল বাংলাদেশত চিট বিচাৰি ফুৰিছে। ভূপেন বৰা আৰু বদৰুদ্দিন আজমল বাংলাদেশত চিট বিচাৰি ঘূৰিছে। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰোধীক কটাক্ষ কৰি এই মন্তব্য। বিৰোধী ৰাজনৈতিক দল কাগজে পত্ৰইহে আছে বুলি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। অসমত 14খনৰ ভিতৰত 12খন আসনতে বিজেপি বিজয়ী হ'ব বুলিও দাবী কৰে। ভূপেন বৰা, বদৰুদ্দিন আজমল বাংলাদেশত চিট বিচাৰি ঘূৰিছে। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰোধীক কটাক্ষ কৰি এই মন্তব্য। অসমত 14খনৰ ভিতৰত 12খন আসনতে বিজেপি বিজয়ী হ'ব বুলিও দাবী কৰে। ভূপেন বৰা, বদৰুদ্দিন আজমল বাংলাদেশত চিট বিচাৰি ঘূৰিছে বুলি কটাক্ষ কৰিছে। ৪ নম্বৰৰ খবৰটি হৈছে দুখীয়াই নাপালে ফুটা কৰি জিঞ্জাৰৰ বাবে বিশেষ আঁচনি। জিঞ্জাৰ হোটেলকে ধৰি শিলসাকৰ 16 প্ৰতিষ্ঠানৰ ভূমি অধিগ্ৰহণ কৰিব চৰকাৰে। খিলঞ্জীয়াত মাটি দিব নোৱাৰা চৰকাৰে পুঁজিপতিক দিব মাটি ভেটি ক্ষতিপূৰণ। খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কোৱা চৰকাৰে আজিও কিয় ভাঙিব নোৱাৰিলে জিঞ্জাৰ হোটেল। নিশাটোৰ ভিতৰতে শ খিলঞ্জীয়াক উচ্ছেদ কৰিছিল প্ৰশাসনে, কিন্তু উচ্ছেদিতই আঙুলিয়াই দিয়া মন্ত্ৰী বিধায়কৰ ঘৰত আজিও নচলিল বুলডোজাৰ। জিঞ্জাৰ হোটেলকে ধৰি 16 প্ৰতিষ্ঠানৰ ভূমি অধিগ্ৰহণ কৰিব চৰকাৰে। অন্য স্থানত ভূমি দিয়াৰ উপৰিও নিৰ্মাণৰ সকলো ক্ষতিপূৰণ দিব চৰকাৰে। পিছে দুখীয়া নিচলাৰ ঘৰ ভঙাৰ পূৰ্বে না নটিচ না পুনৰ সংস্থাপনৰ চিন্তা। কোটিপতিক ক্ষতিপূৰণ মাটি দিয়ে চৰকাৰৰ দৰত নাই খিলঞ্জীয়াৰ প্ৰতি। ঘৰ দুৱাৰ মাটি ভেটি হেৰুৱাই এতিয়া মুকলি আকাশৰ তলতে দিনে নিশাই কটাইছে উচ্ছেদিত লোকে। জনতাই নিৰ্বাচন কৰা চৰকাৰেই এতিয়া দৰিদ্ৰ জনতাৰ মূৰত সোধাইছে ৰামটাঙোন। পুঁজিপতিক দিয়াৰ দৰেই শিলসাকৰ খিলঞ্জীয়া উচ্ছেদিতক মাটি দিবনে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। জিঞ্জাৰ হোটেলকে ধৰি শিলসাকৰ 16 প্ৰতিষ্ঠানৰ ভূমি অধিগ্ৰহণ কৰিব চৰকাৰে।
এটা সবাতোতকৈ ডাঙৰ খবৰ 5 নম্বৰ খবৰটি হৈছে সোয়াইন ফিভাৰ গাহৰি ব্ৰইলাৰ আমদানিত চৰকাৰৰ নিষেধাজ্ঞা সোয়াইন ফিভাৰৰ পৰা অসমবাসী আৰু কৃষকক ৰক্ষা কৰিবলৈ সাজু হৈছে অসম চৰকাৰ ৰাজ্যত বন্ধ কৰি দিয়া হৈছে বহিৰাজ্যৰ পৰা অহা মুৰ্গী আৰু গাহৰিৰ প্ৰৱেশ আফ্ৰিকান সোয়াইন ফিভাৰৰ বাবে বিগত 2 বছৰে সাংঘাতিক ক্ষতিৰ সন্মুখীন হ'বলগীয়া হ'ল অসমৰ ব্যৱসায়িক ক্ষেত্ৰখন অসমত সোয়াইন ফিভাৰৰ কোনো বিশেষ প্ৰভাৱ নাই যদিও অন্য ৰাজ্যত আতংকৰ সৃষ্টি কৰিছে এই ৰোগে সেয়েহে সোয়াইন ফিভাৰৰ পৰা অসমবাসী আৰু কৃষকক ৰক্ষা কৰিবলৈ সাজু হৈছে অসম চৰকাৰ ৰাজ্যত বন্ধ কৰি দিয়া হৈছে বহিৰাজ্যৰ পৰা অহা মুৰ্গী আৰু গাহৰিৰ প্ৰৱেশ যিহেতু ভিন্ন ৰাজ্যৰ পৰা চাহিদা পূৰাবলৈ অসমলৈ প্ৰায় 60% গাহৰিৰ আমদানি হয় যদিও এতিয়া কঠোৰ হৈছে ৰাজ্য চৰকাৰ কঠোৰ হৈছে ব্ৰইলাৰৰ প্ৰৱেশক লৈও ৰাজ্যৰ পশুপালন মন্ত্ৰী অতুল বৰাই আজি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মন্ত্ৰী অতুল বৰাই কয় যে গাহৰিৰ আমদানি বন্ধৰ বাবে 10 মাৰ্চত সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে ব্ৰইলাৰ উৎপাদনৰ ক্ষেত্ৰত অসম আত্মনিৰ্ভৰ হ'বলৈ গৈ আছে বুলি তেওঁ মন্তব্য কৰে ইনফ্লুৱেঞ্জাৰ বাবে যাতে ৰাজ্যৰ কৃষক ক্ষতিগ্ৰস্ত নহয় তাৰ বাবে বাহিৰৰ পৰা গাহৰি আৰু ব্ৰইলাৰ অনা নিষেধ কৰা হৈছে ৰাজ্যৰ 5% GDP পশুধন জাতীয় সামগ্ৰীৰ পৰা আহৰণ কৰা হয় 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ নগাঁও চহৰত নিশংক হত্যাকাণ্ড পত্নীক হত্যা কৰি পুতি থলে মাটিৰ তলত ঘটনাক লৈ নগাঁৱত তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি হৈছে ফাকুৱাৰ দিনাৰ পৰাই নিৰুদ্দেশ হৈ আছিল মৃত মমি দাস আজি শ্ৰমিকে মাটি খান্দিবলৈ আহি প্ৰত্যক্ষ কৰে মমি দাসৰ মৃতদেহ নগাঁৱৰ ডিমৰুগুৰিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা পত্নীক নিশংকভাৱে হত্যা কৰি মাটিৰ তলত মৃতদেহ পুতি থোৱাৰ অভিযোগ উঠিছে স্বামীৰ বিৰুদ্ধে মমি দাস 30 বছৰ বয়স হৈছে মমি দাস নামৰ এগৰাকী মহিলাৰ মৃতদেহ আজি উদ্ধাৰ হোৱাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ স্বামী নাৰায়ণ দাসে হত্যা কৰি পুতি থোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে জানিব পৰা মতে মৃত মমি দাস নগাঁৱৰ নেশ্যনেল একাডেমী নামে এখন ব্যক্তিগত শিক্ষা অনুষ্ঠানৰ 4ৰ্থ বৰ্গৰ কৰ্মচাৰী ফাকুৱাৰ দিনাৰ পৰাই নিৰুদ্দেশ হৈ আছিল মৃত মমি দাস আজি শ্ৰমিকে মাটি খান্দিবলৈ আহি প্ৰত্যক্ষ কৰে মমি দাসৰ মৃতদেহ মাটিৰ ওপৰলৈ ওলাই থকা মৃতদেহৰ হাত প্ৰত্যক্ষ কৰি শ্ৰমিকে চিঞৰ-বাখৰ কৰাত ডিমৰুগুৰিৰ কেঁচাআলি অঞ্চলৰ ৰাইজ গোট খাই আৰক্ষীক খবৰ দিয়ে ইয়াৰ পিছতে আৰক্ষীয়ে গাঁত খান্দি মমি দাসৰ মৃতদেহ উদ্ধাৰ কৰে উল্লেখযোগ্য যে 2 দিন ধৰি পলাতক হৈ আছে নাৰায়ণ দাস পেছাত ই-ৰিক্সা চালক স্থানীয় লোকৰ মতে নাৰায়ণ দাসে প্ৰায় নিশা সুৰামত্ত অৱস্থাত নিজ পত্নীক মাৰধৰ কৰিছিল সেয়েহে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত মুছলমান ল'ৰা-ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হোৱা নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত মুছলমান ল'ৰা-ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হোৱা নাই হিমন্ত চৰকাৰে মুছলমানৰ ল'ৰা-ছোৱালীক অনাথাই কৰিছে হাজাৰ হাজাৰ মুছলমান লোক উচ্ছেদৰ কবলত পৰিছে এইসকল ভাৰতীয় মুছলমান নহয় নেকি এইবুলি প্ৰশ্ন কৰিছে এবিএমছুৱে মুখ্যমন্ত্ৰীৰ আসনত বহি হিমন্ত বিশ্ব শৰ্মাই এণ্টি মুছলিম এজেণ্ডা চলাইছে মুখ্যমন্ত্ৰীৰ আসনত বহি হিমন্ত বিশ্ব শৰ্মাই এণ্টি মুছলিম এজেণ্ডা চলাইছে বুলি সমালোচনা কৰিছে অৰ্থাৎ মন্তব্য কৰিছে এবিএমছুৱে মুছলমান হোৱাৰ বাবে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ঘৰ ভাঙিছে ৰাজ্যজুৰি হিমন্ত চৰকাৰৰ বিৰুদ্ধে গঢ়ি তুলিব তীব্ৰ প্ৰতিবাদ সংবিধান ৰক্ষা কৰিবৰ কাৰণে অসমৰ প্ৰতিটো ৰাজপথ কৰিব এবিএমছুৱে দৰিদ্ৰ শিক্ষাৰ্থীক বিনামূলীয়াকৈ পঢ়ুৱাব লাগিব ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ খবৰ যিসকল দৰিদ্ৰ শিক্ষাৰ্থী আছে সেই দৰিদ্ৰ শিক্ষাৰ্থীসকলক বিনামূলীয়াকৈ পঢ়ুৱাব লাগিব ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ খবৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত 25% আসন সংৰক্ষণৰো নিৰ্দেশনা প্ৰদান কৰা হৈছে ৰাজহুৱা স্বাৰ্থজনিত শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা উচ্চ ন্যায়ালয়ৰ 2023 বৰ্ষৰ পৰাই কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা দিয়া হৈছে 14 মাৰ্চৰ ভিতৰত বিজ্ঞাপন প্ৰকাশৰ বাবে নিৰ্দেশনা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা সবাতোতকৈ ডাঙৰ খবৰ
দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ সকলোখিনি